নমস্কাৰ, ৱেলকাম টু চেবিক বেছ কিটচেন। আজি আমি আপোনালোকক এটা বৰ ধুনীয়া দালি দেখুৱাম, যিটো সদায়তো আমি মাটিদালিকে খাওঁ ন। আজি আমি বুট দালি আৰু মাটিদালি মিক্স কৰি এটা দালি বনাম। সেই দালিটোৰ নাম হ'ল চেনিমাকি দাল। সেইটো খুব ফেমাছ হিমাচলৰ পিনে, বিশেষকৈ আমাৰ সৰুজনী বাবলীৰ শহুৰেকৰ ঘৰত খুব ফেমাছ এই দালিবিধ। আপোনালোকৰ আগত দেখুৱাব খুজিলোঁ। খুব সহজ হয়, খাবলৈও সহজ হয়, ঘৰত থকা বস্তুকেইটাই বনাব পাৰিব আৰু টেষ্টি, মানে কি ক'ম আৰু, খুব টেষ্টি। আশা কৰোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু বলক যাওঁ বনাওঁগৈ। এইকেইটাই হ'ল বস্তু। বুটৰ দালি ল'লে মই ইমানেই লৈছোঁ, আৰু ল'লে মাটিমাহ। মই মাটিমাহখিনি তিয়াই পেলাই, বাকলি গুচোৱাৰ কোনো প্ৰয়োজন নাই, চিধা চিধি আপোনালোকে কুকাৰত দি দিব পাৰে। বাকী লাগিব বিলাহী, নহৰু, পিঁয়াজ, নহৰু, আদা আৰু কেইটামান বস্তু যাব আৰু, সেইকেইটা মই বনাই থাকোঁতে দেখুৱাম। কিন্তু বস্তুকেইটা হ'ল এইকেইটাই। ব'লক যাওঁ, এয়া মিক্স কৰি ল'লোঁ। এতিয়া ভালকৈ ধুই ল'ম। ধুই লোৱাটো মানে দেখাওঁ আৰু, ভালকৈ আপোনালোকে যেনেকৈ ধুৱে ধুই ল'ব, আৰু প্ৰেচাৰ কুকাৰত আমি দি দিম। এইটো মোৰ ৰঙা ধুনীয়া প্ৰেচাৰ কুকাৰটো, এয়া দালি লৈ লওক। তাৰপিছত মই ইয়াৰ ডুবি যোৱাকৈ পানী দিম দেই। এই ধৰক, দেখিলেনে, ক'ৰবাৰ দেখাইছোঁ ৰ'ব, এইয়া সিমানখিনিলৈকে দিয়ক। আৰু মই ইয়াত দিম হালধি আৰু নিমখ আৰু এক টিস্পুন জিঞ্জাৰ আৰু গাৰ্লিকৰ পেষ্ট। এতিয়া আমি ইয়াত দি পেষ্ট, তাতকৈ বেছি নিদিব। যদি আপুনি দিব খোজা নাই তেতিয়াও দেটছ ফাইন। তাৰপিছত ইয়াত আমি দিম নিমখ সোৱাদ অনুযায়ী, আৰু আপুনি ইয়াত দিয়ক হালধি আৰু আৰু কি আৰু। এতিয়া আমি ধুনীয়াকৈ মুখখন বন্ধ কৰি দুটা হুইচেল অহালে ইয়াত ৰাখি দিম। অ'কে, থৈ দিওঁ আৰু হুইচেল অহালৈকে। এইটো ইমানটি অকণমানি পিঁয়াজ এটা লৈ ল'ব, ইয়াত ইমানটি, ইমানটোতকৈ ডাঙৰ নালাগে পিঁয়াজ, সিমানটি যথেষ্ট। যদি ডাঙৰ পিঁয়াজ তেতিয়াহ'লে তাৰ আধা ল'ব। আৰু এতিয়া ধুনীয়াকৈ ফাইনেলি অকণমান চপ কৰি লওক, তেতিয়ালে আপোনাৰ দালিখিনি সিজি হ'বগৈ। তাৰপিছত আৰু একেবাৰে কম সময়ৰ দালি আৰু, কিন্তু ইমানেই সোৱাদ হয় ন খাবলৈ। কি কৰিব লাগে জানে নাই, গৰম গৰম ভাতকেইটা পাতি দিব ছাইডত আৰু আপুনি এইপিনে দালিখন বনাব। আৰু দালিখিনি সিজি থকাৰ সময়তে আপুনি এইবোৰ কাটি ল'ব আৰু, এয়া তাৰপিছত দুটা আমাৰ বিলাহী, এয়া তাৰপিছত মই অকণমান ল'ম নহৰু, তাৰপিছত মই ইয়াত অকণমান ল'ম, ইমানখিনি আদা নালাগে আচলতে, মই দেখুৱাইছোঁ সিমানখিনি, অকণমানহে ল'ম আৰু দেই। তাৰপিছত ইয়াত তাত লাগিব এয়া ধনিয়া, এয়া ধনিয়া যদি নাই মান ধনিয়াকৈ দিব। প্ৰথমতে সেয়া পিঁয়াজখিনি মিহি মিহিকৈ কাটি লওক, এয়া একদম মিহি মিহিকৈ কাটিব দেই, বেছি একদম হেৰিকৈ নকৰিব। এই ধৰক আৰু দেখিছেনে, একেবাৰে মিহি মিহিকৈ এনেকুৱা টাইপৰ কাটি ল'ব। এতিয়া বিলাহীখিনিও কাটি লওক, বিলাহীখিনি এনেকৈ আগটো কাটি লওক। যিসকলে গুটি ভাল নাপায় গুটিখিনি আঁতৰি ল'ব, যিখনে গুটি খায় গুটিয়ে সৈতে কাটিব, আমাৰ গুটি চুটি একো নাতৰাওঁ। তেনেকেই বিলাহী কাটো, আপোনাৰ ওপৰত কথা, আপুনি যেনেকৈ ভাল পায়। সেই বিলাহীও সেই সৰু সৰুকৈ কাটি ল'ব, এয়া দেখিছেনে, এয়া মিহি মিহিকৈ ল'ব। আৰু আইঅ' মোৰ অলৰেডি পিঁয়াজ কটা চকু পানী ওলালেই, এয়া ধুনীয়াকৈ কাটি লওক আৰু। আজি মই অকণমান শ্ল' মোশ্যনত কাটিছোঁ, এয়া আইঅ' চকু পানী ওলাইছোঁ, এয়া কাটি ল'লোঁ বিলাহী, পিঁয়াজ, ধনিয়া, আদাকণ এনেকৈ কাটি ল'লোঁ। আদাকণ মই পিছত দিম, সেইকাৰণে নহৰু থেতিলেয়াই ল'লোঁ। আৰু আমাৰ যেতিয়ালৈকে দালি সিজি আছে তেতিয়ালৈ মছলাখিনি মই ছাইডত ভাজিয়ে ল'ম, আৰু কুকাৰটো খুলি লৈ পেলাই আকৌ মছলাখিনি দিহে দিম আৰু। বেলেগ এখন কেৰাহীলৈ আকৌ ট্ৰান্সফাৰ কৰা কি দৰকাৰ পৰিছে ন, কোনে বাচন সোপা ধুব, হয় নাই বাৰু। এতিয়া অকণমানি পেন এখন লওক, তাৰপিছত তেল গৰম কৰক। তেল গৰম কৰি যেতিয়া হৈছে আৰু, ৰ'ব চাইছোঁ দেই, ইয়াত নাই হোৱা এতিয়ালৈকে। জিৰা দিম, গোটা জিৰা দিম, তাৰপিছত এয়া জলকীয়া তিনিটা দিম। আপুনি কাটি নিদিব, গোটা গোটাকৈ দিব। যিসকলৰ জ্বলা পায় তেতিয়াহ'লেতো খাব নোৱাৰিব ন, যিসকলে গোটা জ্বলা ভাল পায়, এই গোটাটোকে আৰু এনেকৈ মচককৈ পিচি পেলাই ভাতৰ লগত খাই দিব পাৰিব।
Yeah, tel gram hol. Yeah, puti se. Tapisat mo ya dim. Nohoru. Dunia ke. Zuitu okawan media mole lue hibo. Eri sene. Tel kini jolokya nohoru kita koman rongosa rongosa hoise. Tapisat ami ya dim. Piyaz khini Heya Bhal ke bhajak piyaz khini akaman kumol hobo leke Titiye amiyat zulikya gita o didim Nahale zulikya gita garam tel pae patak ke phuti pele gaya mukhe pui bohi yako Ma video to lobo leke thakile akaman nimok dilu Aro ma akaman dhoniyar ea stemmo dilu I know a cake, dali, carigo, mosudali, kaka, amunilagi, agena, mosudali, matidali, rahodali, kank in the ocon, beleg beleg, dali hole, the head to me, dali hodak, hawi, a common beleg beleg, dali hole, have her like a honeybo. Tapisade, eat a little logot, a call, bat, a roo, keep a mask fire con luple, hopper, and hole, dali, who can rooty, a dali beater, who can rooty luple, hopper, bomb of the homothote. Yeah. Piyaz khini ekhini te anake anake golise golise an hoy tetie ami di dim billahi khini okay tabisa rakho billahi khini bhal ke goli joaleke bhajim kine ta kotha manot koibo tetiale amar husel husel tu goi ase ar de kukar jetiale ke husel tu jamora nai jetiale ke patak khuli ni dibo tetiale masala ready koi labo যে আপোনাৰ হোসেলটো জামৈছে খুলিব আকো মছলাখিনি কুকাৰত দিপলে বয়ল কৰি লব ম কোৱেশ্চন নাই কেনেকৈ মজা পাবন হয় এটো খাই তাৰপিছত মোক জনাব এখিনি এটা বিলাহিখিনি গলিবলে 10 মিনিট মান লাগিব এনেকে ভাজি থাকক আৰু যেতিয়া লৈকে বিলাহিখিনি গলি গৈছে যেতিয়া লৈকে পিয়াজখিনি গলি গৈছে ভালকে ভাজক আপোনাৰ হাতত সময়ও আছে কাৰণ এতিয়া লৈকে আমাৰ কুকাৰৰ ডালি হোসেল তো জামুৰি যোৱা নাই মনত ৰাখিব এয়া এটো হিমাচলৰ পিনে খুব ফেমাস ডাল তাৰ লগত এটা খৰু বুলি এটা খায় টেঙা চাটনি টাইপৰ এটা খায় বৰ মজা হয় মই বৰ হেতু নবনাও কিন্তু আজি মই জিৰা ৰাইচ বনাইছিলোঁ ডালি আৰু জিৰা ৰাইচ নেমু টেঙা চেপিম তাৰ পিছত আৰু অকণমান আলু তৰকাৰি বনাইছিলোঁ সেইখিনি মাৰি দিম আজি নহলে আপোনাক আছাৰ লগতো খাই দিব পাৰে বৰ মজা হয় মই কৈছো না এয়া দেখিছে নাই মো ডালি হিজি হৈ গল আসলে কি হল মো দুটা হোসেল ডালিখিনি নিহিজিলে মই আৰু দুটা হোসেল দিবলগীয়া পৰিল হে কাৰণে আপোনালোকে এবাৰ চেক কৰিব দেই মাজতে যদি হিজা নাই যেন দেখে আকৌ দুটা হোসেল দি দিব আৰু ডালি পানী সব কথা আছে হিজাৰ সময় এয়া মো ডালি ৰেডি এতিয়া মই ইয়াত ভাজি থোৱা মছলাখিনি দি দিম ডালি এতিয়া গপগপা আছে এতিয়া আমি ইয়াত দিম ভাজি থোৱা মছলাখিনি এয়া আকৌ অকণমান উতলিবলৈ দিম তাৰপিছত আপোনাৰ ৰেচিপি ৰেডি কেনেকুৱা ধুনীয়া সুগন্ধ এটা ওলাইছে কি ক'ম আৰু এয়া এয়া দেখিছেনে মছলাখিনিৰ লগত আৰু এটা উতল আহিবলৈ দিম আৰু দালি অলমষ্ট ৰেডি মই দালিখিনি হৈ থাকোঁতে মই অকণমান এয়া আদা অকণমান ইয়াত ৰুকি দিম কেঁচা আদাৰ গোন্ধকণ বৰ ভাল লাগে বেছি নিদিব তাৰপিছত অকণমান গৰম মছলা দি দিম আপোনাৰ দালি ৰেডি এয়া তাৰপিছত এয়া কাটি থোৱা ধনিয়াখিনি দি দিব ইয়াত পানী অকণমান পানী আপোনাৰ থিকনেছটো দালিৰ যি কিমান পাতলীয়া কৰিব পাতল ডাঠ কৰিব সেইটো আপোনাৰ ওপৰত কথা দেই এয়া হেৰি গ' দালি আপোনাৰ অলমষ্ট ৰেডি এয়া অলমষ্ট দালি বইল হৈছে আৰু ইয়াতে মই অকণমান গৰম মছলা দি দিম
তাৰপিছত আৰু ভালকে মিক্স কৰি দিওক গপ গপকে উতলিছে গৰম ভাত বনাওক ডালিলক নেমু টেঙা অকণ চেপক ভোট জলকীয়া আচাৰ অকণমান চাইডতে লৈ লওক আৰু কি লাগিছে এক থালি মাৰি দিয়ক এয়া দালি আমাৰ ৰেডি মন গৈছে নাই গৰম গৰম ভাতৰ লগত খাই দিওঁ খাই দিওঁ একেবাৰে সহজ দালিৰ ৰেচিপি অ'কে একেবাৰে সহজ মানে একেবাৰে সহজ এদিন খাব বৰ ভাল পাম আমি আৰু আমাক জনাবলৈ নাপাহৰিব এয়া দালি ৰেডি আৰু আপোনালোকে বনাই খাবহে লাগে আৰু নহয় জানো